আমি অদিয়াল জামে মা আমি অদুল খামে আমি অদিয়াল জামে আমি অদুল খামে পাৰৰ পাখিত ফুলাম চিঠি গাঁঠি দিয়া গণশিল্পী খগেন মহন্তৰ আজি উপজাতিন। 1942 চনৰ আজিৰ দিনটোতে নগাঁৱৰ জাজৰীত জন্মগ্ৰহণ কৰা এইগৰাকী গণশিল্পীয়ে পৰিমাৰ্জিতভাৱে লোকসংগীতক অনন্য আৰু অন্যতম কৰাৰ ক্ষেত্ৰত অতুলনীয় আৰু অপৰিসীম ভূমিকা গ্ৰহণ কৰিছিল। বিশিষ্ট কণ্ঠশিল্পী, সুৰকাৰ, গীতিকাৰ, লোকসংগীতৰ সাধক, সংগীত পৰিচালকগৰাকীৰ চিৰসেউ সৃষ্টিৰাজি প্ৰতিটো প্ৰজন্মৰ বাবেই অনুকৰণীয়। সংগীত সাধনা আৰু পৰিৱেশনৰ মাজেৰে জগত সভাত সুকীয়া আসন গ্ৰহণ কৰিবলৈ সক্ষম হোৱা শিল্পীগৰাকী ফিল্মক্ৰাফ্ট এৱাৰ্ড, সংগীত নাটক একাডেমী বঁটা, সংগীতাচাৰ্য বঁটাৰেও সন্মানিত কৰা হৈছিল। আজি শিল্পীগৰাকীৰ জন্মবাৰ্ষিকী উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ চৌহদত খগেন মহন্ত স্মৃতি উদ্যানত আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। লোকসংগীতৰ সাধক, পৰিচালক, শিল্পী প্ৰবীণ কুমাৰ শইকীয়া, উপস্থিত থাকে কণ্ঠশিল্পী, লোকগীতৰ সাধক গুৰু ৰশ্মিৰেখা শইকীয়া। আজি গণশিল্পী খগেন মহন্তদেৱৰ 82তম জন্মদিন। কলাক্ষেত্ৰ সমাজৰ যি উদ্যোগ লৈছে স্মৃতি উদ্যানত আমি এগছি বন্তি এপাহি ফুল দিবলৈ আহিলোঁ। কলাক্ষেত্ৰ সমাজৰ সচিব সুদৰ্শন ঠাকুৰদেৱক আমি ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ তেখেতসকলৰ উদ্যোগতে তেখেতৰ যি গীত মাত নতুন প্ৰজন্মলৈ, নতুন প্ৰজন্মৰ যিসকল শিল্পী আছে সেইসকলে যাতে শিকে, প্ৰচাৰ আৰু প্ৰসাৰ কৰে কলাক্ষেত্ৰ সমাজক। আৰু আজিৰ এই পবিত্ৰ দিনটোত আমি একেলগ হ'বলৈ পাই আমি আনন্দিত হৈছোঁ। ইয়াৰ উপৰিও কলাক্ষেত্ৰ সমাজৰ উদ্যোগত অনুষ্ঠিত কৰা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশ লয় কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰ, লগতে কলাক্ষেত্ৰ সমাজৰ বিষয়ববীয়াই। পবিত্ৰ উপজা দিনত আমি গণশিল্পী খগেন মহন্তদেৱৰ যি উদ্যান তাত আমি এই পুৱাতে এক কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ। তেখেতৰ গুণমুগ্ধ বহুকেইগৰাকী, তাৰোপৰি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ পৰিয়ালৰো সকলো উপস্থিত আছিল। এটা সুন্দৰ অনুষ্ঠান হয়, তেখেতৰ স্মৃতি ৰোমন্থন কৰি তেখেতৰ গীত মাত আদিও পৰিৱেশিত হয়। কাৰণে তেখেতৰ গীতবোৰ এতিয়াও প্ৰজন্মৰ পৰা প্ৰজন্মলৈ জনপ্ৰিয় হৈ আছে। সকলোৱে তেখেতক স্মৰণ কৰে। তেখেতৰ যি সুন্দৰ, যি অভূতপূৰ্ব সৃষ্টি আছিল সেইসমূহ আমাৰ সদায় মানসপটত জিলিকি থাকিব। ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।